অন্যায় একো হোৱা নাই। তেওঁলোক ইয়াত থাকোঁতে মই একো কষ্ট পাবলৈ নাই দিয়া, সকলোবোৰ ব্যৱস্থা কৰি দিছোঁ। মই তোমাক আকৌ সুধিছোঁ, তুমি তোমাৰ মা দেউতাক তোমাৰ লগত নাৰাখা কিয়? মা কসম, ই বোলে গা ধুই আছে, ই লেতেৰা নহয় চাবান লাগি আছে। হেৰা, তোমালোকে সেৱা ভাগ কৰা। আপুনি ভাত খাবলৈ মাতো বুলি ক'লে নহ'ব নহয়। ভাতটো আপুনি নাৰান্ধে, মইহে ৰান্ধিম। হে তিৰিকা, বুঢ়া বুঢ়ী হালেহে খাব, কেইটানো খাব? সেইখিনি কষ্টনো কৰিব নোৱাৰিবানে? কষ্টৰ কথা নহয়। তেনেহ'লেনো কি? চাওক, মোৰ হাতেৰে চলে বা নচলে, নাম প্ৰসং কৰা মানুহ। আমাৰ পাকঘৰতো যিকোনো বস্তু ৰন্ধা হয়, আমাৰ পাকঘৰত ৰন্ধা খাই বা নাখায়। সেইটো অৱশ্যে হয়, মই সেইটো ভাবিয়ে তোমাক কোৱা নাছিলো। কমলা হৌকা ধৰক আপুনি চিনিয়ে নাপায়। তেওঁ বা ক'ত থাকে? ভাত ৰান্ধিবলৈ, আলহীক কিবা এটা খোৱাবলৈ এই কমলা হৌকা ধৰাই কেয়াৰ নকৰে। সেইটো মোৰ জানা আছে ৰবা, বুইছা? কৰিলা নিৰ্ভয় পাইলা তোদে উল্লাস, তাৰমানে কি কৈছে? লাদক প্ৰভু কৰিলা আশ্বাস, মানে কি? বামন স্বৰূপে অদিতিৰ বাক্য পালি, ইন্দ্ৰ কথা পিলা চলে বলি কনি কালি। কৃষ্ণ ক'ত গাইছে? আমাৰ ইয়াত হেৰি ভাড়াঘৰৰ পৰা অহা যেন লাগিছে। ওপৰৰ পৰা আহিছে নেকি? কলিতা আৰু হাতীমুৰীয়া ৰুমৰ পৰা। কলিতা আৰু হাতীমুৰীয়াই? এই আহাচোনা, কৰিলে ক পৰিস্থিতি সুৰা সুৰ নাগে, ধৰিলা মন্দৰ গিৰি প্ৰভু পৃষ্ঠ ভাগে। বুজিছে পুলিচ কাইদেউ? বুজি পোৱা নাই, কিন্তু একেবাৰে পৰিৱেশটো নামঘৰ নামঘৰ লাগি গৈছে। আকৌ বুজিব নালাগে, শুনি থাক, মনটো একদম মানে পবিত্ৰ পবিত্ৰ লাগিছে। অগ্ৰে উদাৰিলা ভূমি, তোহাক কৰিলা যুদ্ধ। গোটেই পৰিৱেশটো একদম বেলেগ হৈ গৈছে, দেখিছেনে? মানুহজনৰ মাতটো বৰ ধুনীয়া দেই। এৰা, এটা কাম কৰো বিচাৰ, মহানগৰীতটো এনেকুৱা আৰু চিনাকি সুৰ শুনাই নাপাওঁ, ইয়াতে বহি শুনো দিয়া। এ বহা হে। এইবোৰ কোনে গান গাই আছে? শুনিলা, ই গান কৰি পেলালে। আই মূৰ্খ, এয়া কীৰ্তনৰ সুৰ হয়, এই বুঢ়াজনে গাই আছে। কিনো বুঢ়া বুঢ়া কৈ থাকে বাৰু, দত্ত ককাইদেউ বুলি ক'ব নোৱাৰে, নাজানে নহয়। এই দত্ত ককাইদেউ, এই কিবা বোলে নে মোন বজাৰ কৰিলি? বজাৰ কৰিলি, পইচা মাৰিলি? মাৰিলো। মই নাকাম বা নালায়ক হ'ব পাৰো, কিন্তু দেই লোকৰ পইচাৰ প্ৰতি মোৰ মোহ নাই। কি চাইছ পুতেৰক? কালি কি কৈ গৈছিল মনত নাই, সময় নাই। ৰ'বচোন, কিবা খং উঠি আছিল চাগে, সেইকাৰণেহে ক'লে। আহিব চাব, সি আমাক কেতিয়াও অকলে এৰি থৈ নাযায়। মই আশা কৰা নাই। ঐ, আমাৰ ৰতনো বহুত সলনি হ'ল, বহুত সলনি হ'ল। একেডাল কথাকে কৈ থাকে, সলনি হ'ল সলনি হ'ল, কিবা কামতো থাকিব পাৰে তাৰ। হেৰু, ইয়াত থকা কেইদিননো কিমান আমাৰ লগত থাকিল, অনবৰত অন্য মনস্ক, অকল ফোনটোতে ব্যস্ত হৈ থাকে। আমাৰ ইয়াত থাকি সংসাৰৰ গোকাত মিছা কথাবোৰ কৈ থাকে। এই ফিল্ডত আছোঁ, এই মিটিঙত আছোঁ, মই বুজিছ, সকলো চাই আছোঁ, এই ঘনকান্ত দত্ত হওঁ মই। আপুনি সদায় তাৰ বেয়াটোহে ভাবে। হেৰি, সি চাগে আমাক বেয়া পাইছে, বুজিছে? আমি যাওঁগৈ বলক। নাযাওঁ, ময়ো তাক দেখুৱাই দিম যে সি নহলেও আমি চলিব পাৰিম।
বল চাহ একাপ দিবি। ও এই মালিকৰ লুয়াটো বস্তুবোৰ ভালকৈ আনিলে নে? আনিলে আনিলে, সব বস্তু একেবাৰে হিচাপ কৰি ধুনীয়াকৈ আনিছে। আমাৰ আকৌ সেইডালে যিবোৰহে বস্তু আনিছিলে, কেলা পচা গোটেইবোৰ একেবাৰে পোকে ধৰা, খং উঠি যায় মোৰ একদম। হ'ব দে, এতিয়াও ভাল মানুহ আছে। বলক বা, ও বা ভাগিন, ও ভিনদেউ, ও ই বজ্জাটো হাত দিয়ে এৰাই নাই, মই তুমি যোৱা বুলি ভাবিছিলো। ভিনদেউ কি ভাবিছে? ভাবিছো নাই ভাবা, মানে ভাবিছো ভাবিছো মানে ওপৰলৈ প্ৰাৰ্থনা জনাইছো তেওঁ যেন কাকো বিপদত নেপেলায়। ময়ো সদায় ওলাই আহোঁতে ভাবোঁ সকলো যেন ভালে ভালে পাৰ হৈ যায়, একো যেন বিপদত নেপেলায়। বিপদেও বিপদক নেপেলাব বুলি ভাবে। কিবা কৈছে নেকি? নাই নাই একো কোৱা নাই, বাৰু এইবিলাক বাদ দিয়া, কোৱাচোন কি কাৰণে আহিলা? মানে বা ভাগিন, বা ভাগিন ক'ত? বাৰ কথাবিলাক ভিনদেউক ক'ব নোৱাৰি নেকি? আপুনি এইবোৰ কথা বুজি নাপাব নহয়, মুঠতে আপুনি জানি থওক আপোনাৰ ঘৰলৈ বহুত টকা আহি আছে, লক্ষী। বহুত টকা, বহুত টকা, বহুত টকা, বহুত টকা মানে বহুত টকা নেকি? আপুনি যিমান বহুত বুলি ভাবিছে তাতকৈও বহুত বেছি। মামা তুমি কেতিয়া আহিলা? নাই আহিছোহে, তুমি ফোন কৰি থকা বুলি গম পালোঁ। মানে সকলো সময়তে ফোন ৰিচিভ কৰিব নোৱাৰি যে, বুজিছোঁ, আৰু মানে যাৰে তাৰে আগত যিটি কথা পাতিব নোৱাৰি যে, বোলা বাহিৰতে কথা পাতো। বোলা বোলা বোলা। কি হা কি হ'ল? মানে কাম কেনেকুৱা চলিছে? ই মোক এভইড কৰি চলিছে। ই হাৰামজাদাই এওঁলোকক ফচাব খুজিছে, ইয়াৰ ওপৰত চকু ৰাখিব লাগিব। ফোন নধৰা দেখি মই কাম চামৰ আশা বাদ দিছিলোঁ আৰু। আৰে বাদ দিলে নহ'ব নহয়, ব্যৱসায় আৰম্ভ হৈছেহে। ক'ত আৰম্ভ হৈছে? একো চোন হোৱাই নাই, কাষ্টমাৰ গোটাই থবলৈ ক'লা, মই কাষ্টমাৰ গোটাই থলোঁ, ঘৰ আহি পাইছেহি কাষ্টমাৰ। আৰে তেতিয়াহ'লে ৰৈ আছা কিয়? দলিল এখন আনিবা, বুজিছা, এডভান্সটো ল'বা আৰু চহী কৰাই দিবা, বছ। বলিয়া হৈছা নেকি? মাটি নেদেখাকৈ তোমাক কোনে এডভান্স দিবলৈ আহিব? ভাগিন, মাটি নেদেখাকৈ পইচা ল'ব পৰাটোৱেই এই ব্যৱসায়ৰ বাহাদুৰী, তাকো এডভান্সহে, দলিলত দেখোন তুমি চহী কৰাই দিবাই। জানো দেই, মাটি নেদেখুৱাকৈ কিন্তু পইচা ল'বলৈ মোৰ ভয় লাগে। অ' ৰাম, বৰ অকৰা ল'ৰা দেই তুমি, কি যে হ'ব নহয় তোমাৰ লগত। বাৰু বাৰু ঠিক আছে, তুমি ক্লায়েণ্টকেইজনক মোৰ লগত লগ লগাই দিবা, বাকীখিনি মই ঠিক কৰাই দিম, বুজিছানে নাই? মাটিনো কি, চাৰিওফালে চকু দিলে মাটিয়েই মাটি, চাব পৰাটোহে আচল কথা। হা হা, ঠিক আছে, বুজিছা ভাগিন, চব শিকি যাবা। হা বঢ়িয়া বঢ়িয়া বঢ়িয়া, চব শিকাই দিম, বুজিছানে নাই? মন কৃষ্ণ, অহ কৃষ্ণ, কেতিয়াৰ পৰাই এনেকুৱা হ'ল? কালি হা, যোৱাকালি ৰাতিৰ পৰাই মনটো একদম ৱাশ্বিং মেচিনত কাপোৰ দিলি জানাই ফটফটে বগা হৈ যায়, মোৰো মনটো সেনাই পবিত্ৰ হৈ গৈছে। ইনো কয়ো হা, অ কালি ৰাতি, অহ আমাৰো শুনি ভাল লাগিছিল দে, ভাল লাগিছিল ভাল লাগিছিল। অ কলিতা দা, এ মোৰ মামা দে, সম্পৰ্কীয়, একদম ডাঙৰ ব্যৱসায়ী দে। কৃষ্ণ, ওৰা তোমাক মোৰ ক'বাত দেখা দেখা লাগছে হা, নহয় মানে সেই কিবা ৱালত পাছপোৰ্ট চাইজত ফটো লগাই থৈ দিয়া ক'বাত মই দেখা পাইছোঁ মোক। নাই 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 নাই, আপোনাৰ কিবা এটা ভুল হৈছে, মোক আপুনি ক'ত দেখিব হে? ভাগিন মই আহিছোঁ দেই, আহিছোঁ আহিছোঁ, বাই বাই বাই। কিনো মানুহ, মানে আপুনি এইবিলাক মানুহ ক'ত লগ পাব? আপোনাৰ নিচিনা মানুহটোৱে কিমান দামী ব্যৱসায়ী জানে, মানে কি হ'ব। কৃষ্ণ কৃষ্ণ আহিছো, যোৱা মা কচম, এই মানুহটোক মই ক'ৰবাত দেখা পাইছো আই, এক দেখা পোৱাটো খাটাং। কৃষ্ণ এৰা হে কাকতি, কেইজনমান মানুহ আহি গেটৰ বাহিৰৰ পৰাও ঘৰটো চাই, ৱাল পাৰ হৈও চাই, আজি পাঁচ ছদিন মানুহৰ পৰা। ঐ কেইদিন চাগে কেওঁটনীয়ে বাৰাণ্ডাত বহি আছিলে, নিজৰটো মা দেউতা নাইয়ে, সৰুতে ঢুকাল, থকা হলে কিমান যে ভাল লাগিলহেঁতেন। ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ
আগবঢ়াইছে সুপার ভেজমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেল সো কিসমিস বেলেটেলো অটল অটো গুড নাইট ফার্স্ট গার্ড পড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশালা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আৰু নিহাৰ জেসমিন আও ৰাতিপুৱা আহি বাহিৰ আহি মোৰ এই জেগাডোখৰ জোখমাখ কৰি পেলাই গুচি যায় ৰাস্তাটো ফুৰলেন কৰিব নেকি বাৰু কিন্তু মোৰ এইডোখৰ জোখমাখ কৰি কিয় গুচি যায় মানুহকেইটাও বৰ ভাল বিধৰ নহয় যেন লাগিছে কিবা এটা হৈছে মোৰ মাটিডোখৰ মোৰ ঘৰটোত কিয় জোখমাখ কৰি যাব আৰে কিহে কেওঁক মহোদয় এইকেইদিন দেখোন আপোনাৰ দেখা দেখিয়ে নাই আৰু মোৰ ভাড়াতীয়াৰো কোনো কমপ্লেইন লৈ মোৰ ওচৰলৈ অহা নাই এক মিনিট আপুনি বোলে মোৰ চাকৰি যোৱা কথাটোত আপুনি ইমান ৰস পাব লাগেনে সেইটো মই নিজেই মেনেজ কৰি ল'ম ইয়াতকৈ কিমান ডাঙৰ ডাঙৰ কেছত মোৰ এই ছাছপেণ্ড হৈছিলে বুজিছে কাকতি মোৰ অন্য এটা কথাতে মোৰটো গৰম হৈ আছে কি কথা কয় হে আপোনাৰ মাথা গৰম কৰি দিছে এৰা হে কাকতি কেইজনমান মানুহ আহি গেটৰ বাহিৰৰ পৰাও ঘৰটো চাই ৱাল পাৰ হৈ উচাই আজি 5-6 দিন মানৰ পৰা ঐ কেইদিন চাগে কেওঁটনিয়ে বাৰান্দাত বহি আছিলে কিনো পেংলাই কৰে হে কাকতি জীয়ৰীতে দুৰ্ঘটনাবশতঃ মই চাইছিলো আচলতে মই চোৱা নাছিলো মোৰ চকু এটা বেকা তেওঁ ভাবিলে মই তেওঁলৈ চাইছো সেইদিনাৰ পৰা মোৰ লগত লেটকি গ'ল বুজিছেনে অ কাকতি ভুলতো তেওঁলৈ আগতেও চোৱা নাছিলে এতিয়াতো কিয় চাবহে সেইটো হয় অৱশ্যে তেনেহ'লে আপোনাৰ ঘৰটোনো চাবলগীয়া কি ডাল আছে আজিতো দুটামান আহি ফিতালৈ জোখমাখ কৰি থৈ গুচি গ'ল জোখমাখ কৰিছে এইটো বৰ আচৰিত কথা হৰি আপুনি নজৰ ৰাখিব কিন্তু হাঁচি গছ এক ৰাতিত গায়ব হোৱাৰ দৰে আপোনাৰ ঘৰটোও গায়ব হৈ যাব পূৰা নজৰ ৰাখিব মই আহোঁ দিয়ক হেৰি আপুনি অফি আপোনাৰতো চাকৰিয়েই নাই এইবোৰ কেনেকুৱা ধৰণৰ মানুহে কাকতি কেইবিলাক কথা ক'বই নাপায় সাহস দিয়ক চাৰি মোক ভয়হে খুৱাই থৈ গুচি গ'ল নাই মই ইয়াতেই ৰৈ থাকিম দৰকাৰ হ'লে ঘৰটোৰ লগতে ময়ো গায়ব হৈ যাম তথাপি মই ইয়াৰ পৰা নিহিলোঁ বমাজনীয়ে মোক মাতিছে নিশ্চয় খাবলৈ ইমান দিন যে মই আলহী খোৱা নাই পাই আজি দকচি খাম বৰমা অ বৰমা মই আহি গ'লো খাবলৈ তুমি আহিলা হয় হয় মোক মাতিছিল নি মাতিছিলো তুমি এতিয়া ওলাই যাবা নহয় মই অলপ ওলাই যাম মানে মই সৰুকে চাকৰি এটা কৰোঁ যে সেইকাৰণে হয় নেকি পিছে ৰাতি কৰা নে দিনত কৰা বৰমাই কিজালে ধেমালি কৰে নহয় ৰাতি কেলে কৰিম আকৌ দিনতে কৰোঁ কেলেই বা সুধিলে নহয় মানে মোৰ ল'ৰাটোও চাকৰি কৰে নহয় সি আকৌ ৰাতি কৰে অ বৰমা আপোনাৰ ল'ৰাটোৱে বহুত ডাঙৰ চাকৰি কৰে নহ'লেনো গাড়ী কাম কৰা ল'ৰা ইমান ইমান দামী দামী বস্তু ক'ৰ পৰা আনিব অ বৰমা আপোনাক এটা কথা সোধো বেয়া নাপাব দেই আপোনাৰ ল'ৰাজনে কি চাকৰি কৰে বাৰু এই নাজানো বোপাই কি চাকৰি কৰে কিন্তু যোৱাকালি একেবাৰে খং কৰি পেলাই ঘৰৰ পৰা ওলাই গ'ল জানা এতিয়ালৈকে অহা নাই ক'ত আছে কি খাইছে একো ক'ব নোৱাৰো অ হেৰা তুমি যদি তাক বিচাৰি পোৱা মই মাতা বুলি ক'বাচোন দেই অ বৰমা ইমান ডাঙৰ মহানগৰখনত মই তেখেতক কেনেকৈ বিচাৰি পাম বাৰু হঠাৎ যদি বিচাৰি পাওঁ তেনেহ'লে মই কৈ দিম বাৰু ঠিক আছে অ ক'বা ক'বা অকণমান বিচাৰি খুচৰি চাবাচোন অ শুনা মই যে তাক বিচাৰিবলৈ কৈছো সেই কথাটো কিন্তু বাপেকক নক'বা দেই বাপেক পুতেক দুইটাৰে খং একেবাৰে মূৰৰ ওপৰতে থাকে বুজিছা মই দেখিছো হ'ব বাৰু ঠিক আছে বিচাৰিবা দেই
খোৱা কথা নুসুধিলেই দেখোন। চে ইমান ডাঙৰ মহানগৰখনত মই তেখেতক কেনেকৈ বিচাৰি পাম বাৰু? হেহ উপায় নাই, তথাপি বিচাৰিবই লাগিব। বৰমাজনীয়ে কৈছে যে বিচাৰি দিলে নিশ্চয় ৰাতি খানাটো হৈ যাব পাৰে। গুড মৰ্ণিং ছাৰ। মৰ্ণিং। আপোনালৈ বাট চাই আছিলোঁ। আপোনাৰ মাৰুতাৰ ওচৰলৈ যামনে? এইকেইদিন তুমি অফিচৰ কামবোৰ এৰি তাত ডিউটি কৰি বৰ ভাল পাইছিলা যেন পাইছোঁ। ভাল মানে কি ছাৰ, মাৰুতে অনবৰতে গালি পাৰিয়ে থাকে, তথাপি বৰ আপোন যেন লাগিছিল ছাৰ। বৰ সহজ সৰল মানুহ। তুমি কথাটো ঠিকেই কৈছা বিক্ৰম, গাঁৱত থকা মানুহ ভেম অহংকাৰ এইবোৰ একো বুজি নাপায়। যিটো ভাল সেইটো মুখৰ আগতে ক'ব আৰু বেয়াটোও ক'ব, বুজিছা বিক্ৰম? সেই ভয়তে মই ঘৰলৈ নিব পৰা নাই। আপুনি কিবা খবৰ লৈছিল নেকি? নাই লোৱা। খবৰ ল'বলৈ গ'লে গাঁও ঘৰলৈ নোযোৱা হৈ যাব। তোমাক কি বুজাই ক'ম, তুমিতো সকলো কথা জানাই। তথাপি কেনেকৈ আছে, খবৰ এটা কৰি অহাহেঁতেন ভাল আছিল নেকি? এটা কাম কৰিবা, তুমিয়ে মা দেউতাক মনে মনে গৈ চাই আহিবা। হ'ব ছাৰ, মই এবাৰ খবৰ লৈ আহিম। কামৰ পৰা ফাঁকি দি মই তালৈ যাব বিচাৰিছোঁ বুলি নাভাবিব। আচলতে এইকেইদিন থাকি বৰ আপোন যেন লাগিল, একেবাৰে নিজৰ ঘৰৰ নিচিনা। নিজৰতো মা দেউতা নাইয়ে, সৰুতে ঢুকাল, থকা হ'লে কিমান যে ভাল লাগিলহেঁতেন। একেবাৰে নিজৰ লগত অকণো কষ্ট নোপোৱাকৈ ৰাখিলোহেঁতেন। বুজিছা বিক্ৰম, কথাবোৰ ক'বলৈ বৰ সহজ, তুমি থকা হ'লেহে গম পালা হয়। কাক সন্তুষ্ট কৰিবা, তোমাৰ মা দেউতাক নে তোমাৰ মানুহজনীক? যোৱা, মোক খবৰ দিবা। অ'কে ছাৰ, আহিছোঁ। হেৰৌ, মন বেয়া লাগিবলৈ কি হ'ল? মই এতিয়াও জীয়াই আছো নহয়। এই সময়ত বেছিকৈ খাব লাগে, তেহে গাত শক্তি পায়। বাইশ আগষ্টৰ পৰা ৰঙত উপভোগ কৰক দুখনকৈ নতুন ধাৰাবাহিক। উমাল সম্বন্ধৰ এক আত্মিক বান্ধন পিতা পুত্ৰ, সোমবাৰৰ পৰা শনিবাৰলৈ নিশা আঠ বজাত। এগৰাকী সহজ সৰল নাৰীৰ এক অসাধাৰণ কাহিনীৰে আবেলিৰ ৰামধেনু, সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8:30 বজাত। উপভোগ কৰক আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত। কি হ'ল, ভাত নেখালি যে? খাবলৈ মন যোৱা নাই। যিজনী মানুহে মই এৰি থৈ অহা ভাতখিনিও খাই পেলাই, সেইজনী মানুহৰ আজি ভাত খাবলৈ মন যোৱা নাই। আচৰিত! এই, গা চা বেয়া নেকি? নহয়, ভালেই, খাবলৈহে মন যোৱা নাই। মনটো কিবা বৰ বেয়া লাগি আছে। হেৰৌ, মন বেয়া লাগিবলৈ কি হ'ল? মই এতিয়াও জীয়াই আছো নহয়। এই সময়ত বেছিকৈ খাব লাগে, তেহে গাত শক্তি পায়। আৰু পুতেৰ কাৰণে ইমান চিন্তা কিয় কৰিব লাগে? গাঁৱত তয়ে ময়েহে অকলে আছিলো, তেতিয়া জানো খোৱা নাছিলি। খাইছিলো, তেতিয়া যে সি দূৰত আছিল, এতিয়া সি ওচৰত থাকিও দূৰত, দুখ নালাগিব নেকি? দুখ জানো মোৰো লগা নাই। আপুনি তাৰ বাপেক, মই তাৰ মাক, হাজাৰ অপৰাধ কৰিলো, 7 মাফ। হ'ব, তোৰ নিচিনা মাকবোৰৰ কাৰণেই ল'ৰাবোৰ বেয়া হৈছে। সিদিনা গাঁৱত দোকানী ঘৰত কি হ'ল, বাপেকে নিদিয়ে মাকে নেৰে, শেষত কলেজত পঢ়া ল'ৰাটোক দিলে কিনি ডাঙৰ মটৰচাইকেলখন। দুদিন নগ'লেই খুন্দা মাৰি ল'ৰা গৈ শিপুৰি পালেগৈ।
এই মাকৰ কাৰণে সেই গজ গজকৈ উঠি অহা ডেকা ল'ৰাটো দোকানীয়ে হেৰুৱাব লগা হ'লনে? মাক হ'লেহে বুজি পালেহেঁতেন ল'ৰা ছোৱালীৰ প্ৰতি মাক বৰ মৰম চেনে নিজৰ জীৱনটোতকৈও বেছি। বুজিছো, মোৰো সেই একেই মৰম। কিন্তু আমাৰ মৰমবোৰ ল'ৰা ছোৱালীবোৰে নুবুজে যে কি কৰিবি। শুনি অক সৰ্বজন আমাৰ বচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ। আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচলা, ভিভেল সো কিসমিস মেলেটেলো, অটল অটো, গুড নাইট ফাস্ট গার্ড, পড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, চকি অর নথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেসলেস প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট, সাইকেল পিওর আগরবাতি, সেভরোলেট বিট আর নিহার জ্যাসমিন।